আমি আৰু বেছিকৈ একো নকওঁ। তেওঁলোকক কব আজি থানাত কেছটো এণ্ট্ৰি হ'ব। এইবাৰ আৰু আমি নাহো, এইবাৰ পুলিচ আহিব। ঐ যাওঁ বল, ঐ বল, পুলিচ আহিব, লৈ যাব, লৈ যাওঁ বা কি গাড়ী আনব, মই অলপ উঠি যাওঁ। মা কচোন, হে চাবা বছৰ ইমান লাও লাগলা, মাকৰ মূৰে গুটি থাকা, ইবাৰে লাও লুকাম নহয়, গোটাই মাংসই মাংস, গুটি নহয় লাও লুকাম মই, আৰু দুটামান শুকান মাছকো লুকাব লাগব, ফটা শুকুৰ ঘৰত লৈ যাব লাগব। গামছাখানে খুলি যাব ভয় লাগে, পানীখিনি ধুইছা না? ঠাণ্ডা পৰি গলে ঐ জিলাপী, শুনচোন, কি হোটেলে মালিকে মোক কৈছি সদায় সদায় বোলে মোক কাম কৰা পইচা দিব, হয় নেকি? সদায় টকা কিটা পালে ভালেই হব দে, ঘৰৰ বজাৰ সমাৰ খিনি আহিব। কিন্তু এটা কথা নহয়, কি মোৰ কেইদিন হলে কাম কৰিব যাওঁ? দুদিনমান হল পিছালিচোন, মোক দুদিনো পইচাই দিয়া নাই, ঠকাইছে নেকি মোক? সি তাকেইতো, কথামতে তোক দিনৰ হাজিৰা দিনে দিম বুলি কৈছিল, যেতিয়া দিবাটো লাগছিলে দমে দিম নেকি মই তাক? হে তেৰি, সিগিলাখান কৰিব নালাগে ৰ, কিবাকে ইনকামৰ ৰাস্তা এটা পাইছা, তাৰো বাদ মাৰিব নালাগে। মাৰি নলওঁ দে, পিছত যদি সি এক টকাও নেদে নহয় তাৰ কথা দিগদাৰ আছে। কিন্তু তই কালি হোটেলত যাই হোটেলৰ মালিকক ঘৰত আহিবাৰ সময়ত কাম কৰা টকা কেইটা খুজবি। হ'ব দে, কালি খুজিম। আৰু ৰচোন, সি যদি নেদে মাৰিম না কাটিমে হা, একো সিগিলাখান কৰিব নালাগে, ভালকে সুধবি কিয় নেদে, আৰু তিতা যদি কিবা উল্টা পাল্টা কৰে মোক কবি। তইনো জাগনে কি কৰবি তাতেও? মই একো নকৰো, মই কথাটা যাই কাকাক কম, কাকাই যি কৰে কৰব। হ'ব দে পিছে, তই কৈছা যেতিয়া মই কালি কম দে। ইটো লওঁ আৰু মই কিন্তু ভালকে বান্ধো। অ যা, আৰু ভাত খাবা কি বনাইছা? নো সজনা, আলু আৰু চয়াবিন। মা কচোন, চয়াবিন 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 খুৱাই মোক গোটা পাতলা কৰি পেলালি মোক। যা কবাইছে, শুনচোন, শুনে কি
মাইকী মানুহ মাৰিব খুজিছিল ভয় লাগি যায় ইয়ার মাথাত গরম পানি মই ঠালি দিম এতিয়া র গরম পানি সাহাব মই যাং দে আনবা নালগা বলি কও এ মাথা গরম করে দিব ওই কি দেখা তা খেদার বুদ্ধি তো কেনে করছং হেন হেন কোঠা দেশন হে তির র পেপ পেপ করে না থাকবে মোর মাথা গরম হয়ে গেল তুই হই যা ওই গেস্টি মানুহ দিলদাৰ মানুহ বহুত সুবিধা আছে ওপৰৰ পৰা কিবা পৰিব পাৰে ঐ বিস্কুটটো লৈ আহ বিস্কুট গিলাচ হলি ভাল আছিল।